Hello everyone, নমস্কাৰ। মোৰ নাম দেৱশ্ৰী আৰু আপোনালোক সকলোকে স্বাগতম জনাইছো Simplify Your Life ৰ আন এটা ভিডিঅ'লে। য'ত আমি কথা পাতো ফেশ্বন, বিউটি, লাইফষ্টাইল, প্লেনিং, অৰ্গেনাইজিং, DIY আৰু বহুত কিবা-কিবি। যদি তেনে ধৰণৰ ভিডিঅ' চাই আপোনাৰ ভাল লাগে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰক যাতে মোৰ আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন আপোনাৰ তাত আহি থাকে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব গৈ আছো মোৰ প্লেনাৰ আনবক্সিং ভিডিঅ'। যেহেতু ইন্ট্ৰডাকশ্যনৰ পৰাই আপোনালোকৰ লগত কৈ আহিছো প্লেনিং অৰ্গেনাইজিং, কিন্তু প্লেনিং কি হয় এতিয়ালৈকে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাই। গতিকে আজি ফাৰ্ষ্ট ভিডিঅ' হ'ব য'ত মই আপোনালোকৰ লগত মোৰ প্লেনিং ভিডিঅ' শ্বেয়াৰ কৰিম। প্লেনিং কি হয়, প্লেনাৰ কি হয় সেই বিষয়ে আমি কথা পাতিম। তেনেহ'লে ব'লক বেছি পলম নকৰাকৈ আমি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্লেনিং কিয় ইম্পৰ্টেণ্ট? সহজ কথাত ক'বলৈ গ'লে আমাৰ ডে টু ডে লাইফত আমি ইমানবিলাক কাম, ইমানবিলাক চিন্তা চৰ্চা আমাৰ ব্ৰেইনত আহি থাকে, এইটো কৰিম, সেইটো কৰিম, সেইটো কৰিম, সেই সকলোবোৰ সময়মতে নিয়াৰিকৈ কৰি যাবৰ কাৰণে আমাক প্লেনিঙৰ দৰকাৰ। বৰ্তমান সময়ত আমাৰ হাতত কাম ইমান বেছি, মানে ইটো কাম, সিটো কাম, নিজৰ কাম, অফিচৰ কাম, ঘৰৰ কাম আৰু সময় একেবাৰেই কম। কেতিয়াবা এনেকুৱা হয় 24 ঘণ্টাটো যদি অলপ বঢ়াই দিব পাৰিলোহেঁতেন, নহয়নে? মোৰ লগততো হয় 24 ঘণ্টা সময়খিনিও যেন বহুত কম তেনেকুৱা লাগে। আৰু কেতিয়াবা হয়তো টোপনিও কমপ্লিট নহয়, তেনেকুৱাও হয়, নহয়নে? যি আমাক 7ৰ পৰা 8 ঘণ্টা সময় শোৱাৰ প্ৰয়োজন, সেই সময়খিনিও আমি কেতিয়াবা নিজক দিব নোৱাৰোঁ। ঘৰৰ কাম, জব সেইবিলাকৰ উপৰি নিজৰ ভাল লগা কামবোৰতো থাকেই। তাৰোপৰি যদি কোনোবাই নিজৰ পঢ়াৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে, কাৰণ আজিকালি আমি জবৰ লগতে পঢ়াৰ প্লেনিঙো কৰোঁ, কিবা কম্পিটিটিভ এক্সামৰ কাৰণেও প্ৰিপেয়াৰ কৰোঁ, সেইবিলাকো যদি কৰোঁ তেনেহ'লে গোটেইবোৰ মিলি ইমান এটা মেছ মানে ক্ৰিয়েট হয় যিটো আমি কণ্ট্ৰল কৰিবলৈ খুবেই প্ৰব্লেম হয়। টাইমখিনি একদম আমি মিলাই ল'ব নোৱাৰোঁ। তাৰ কাৰণে আপোনালোকে যদি প্লেনাৰ ইউজ কৰে তেনেহ'লে খুবেই ভাল। আপোনাৰ ডেইলি প্লেনিং, মান্থলি প্লেনিং, ইয়াৰলি প্লেনিং যদি আপুনি কৰে, ই আপোনাৰ জীৱনত বহুত সহায় কৰিব। মই নতুনকৈ ষ্টাৰ্ট কৰিছোঁ, সেইবাবে ভাবিছোঁ মোৰ সকলোবোৰ এক্সপিৰিয়েঞ্চ, মই কি শিকিছোঁ, কি ভুল কৰিছোঁ, গোটেইবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। সেইকাৰণে মই প্লেনিঙৰ এটা মানে প্লে'লিষ্ট বা প্লেনিঙৰ এটা ছিৰিজ মোৰ চেনেলত মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ। প্লেনাৰ বা প্লেনিং বাহিৰত সকলোৱে ইউজ কৰে, বহুতেই ইউজ কৰে। মই যদি ইউটিউবত আমি চাৰ্চ কৰোঁ বহুত ভিডিঅ' পাম, কিন্তু ইণ্ডিয়াত নতুনকৈ আহিছে এইটো কনচেপ্ট, লাইক 4-5 ইয়াৰ্ছমানৰ পৰা মে বি আহিছে। আৰু মই যেতিয়া চাইছিলোঁ প্লেনিং ভিডিঅ' অসমীয়াত তেনেকুৱা ধৰণৰ কোনো ভিডিঅ' নাছিলে। সেইবাবে মই ভাবিলোঁ মোৰ চেনেলত মই তেনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ, যাতে যিসকল মানে আমাৰ অসমীয়া মানুহ তেওঁলোকৰ মাজতো এই বস্তুটো পপুলাৰ হওক, তেওঁলোকেও নিজৰ ল'ৰা ছোৱালীক শিকাব পাৰে বা নিজেও ফ'ল' কৰিব পাৰে নিজৰ লাইফষ্টাইলটো ইজি কৰিবৰ কাৰণে। মোৰ বহুত বেছি এক্সপিৰিয়েঞ্চ নাই এইটোৰ ওপৰত। মই 2-3 বছৰমানৰ পৰা ইউজ কৰি আছোঁ। প্ৰপাৰ প্লেনাৰ মই ইউজ কৰা নাছিলোঁ। মই ফাৰ্ষ্ট প্লেনাৰ জাষ্ট এখন নোটবুক লৈছিলোঁ, তাত মই কৰা ষ্টাৰ্ট কৰিছিলোঁ। তাৰপিছত তাৰ নেক্সট ইয়াৰত মই ডায়েৰী ফ'ল' কৰিলোঁ, ডায়েৰী ল'লোঁ, যিবোৰ আমি ইয়াৰলি ডায়েৰী পাওঁ সেইবোৰ ল'লোঁ, সেইবিলাকত মই কৰিব ল'লোঁ। আৰু এইবাৰ ফাইনেলি মই 2খন প্লেনাৰ কিনিলোঁ। নিউ ইয়েৰৰ সময়ত বহুত এক্সাইটেড আছিলোঁ যেতিয়া প্লেনাৰ ভিডিঅ'বোৰ চাই আছিলোঁ। সেইটো টাইমত বহুত পপ আপ হৈ আছিল সেইবোৰ ভিডিঅ'। চাইছে মোকো প্লেনাৰ লাগে, কাৰণ মই যদিও প্লেনাৰৰ এনেকুৱা ধৰণৰ ভিডিঅ' মই ইউটিউবত চোৱা নাছিলোঁ, নিজে যি জানিছিলোঁ তাৰ পৰাই কৰি আছিলোঁ। যেতিয়া মই ভিডিঅ'বোৰ চাবলৈ ল'লোঁ তেতিয়া মানে এনেকুৱা হৈ গ'ল যে মোক এখন প্লেনাৰ লাগে। ডায়েৰীত আপোনালোকে ডায়েৰীটো ধুনীয়াকৈ কৰিব পাৰে, কিন্তু মই এখন প্লেনাৰ ল'ব বিচাৰিছিলোঁ। আৰু বৰ্তমান ইণ্ডিয়াতো ইণ্ডিয়ান ব্ৰেণ্ডৰো আছে প্লেনাৰ, বহুত ধুনীয়া ধুনীয়া প্লেনাৰ থাকে। আপোনালোকে পইচা ইনভেষ্ট কৰাৰ কোনো দৰকাৰ নাই, আপোনালোকে এখন নোটবুক আনিও ইয়াক ফ'ল' কৰিব পাৰে। জাষ্ট প্লেনাৰখন ফ'ল' কৰক, ই বহুত হেল্প কৰে, বহুত। নতুন বছৰত এনেকুৱা নহয়নে এইটো কৰিম, সেইটো কৰিম, সেইটো কৰিম, বহুত মানে নিউ ইয়েৰ ৰিজলিউশ্যন আমি বহুত লওঁ, কিন্তু সেইবোৰ আমাৰ ফ'ল' কৰা নহয়। তাৰ কাৰণে সহজ উপায় হৈছে প্লেনাৰ। আগতে যদি আপোনালোকে 10% কৰিছিল, দেন প্লেনাৰ ইউজ কৰি আপোনালোকে 50%টো এচিভ কৰিব পাৰিব। মই জানুৱাৰী মাহৰ পৰা প্লেন কৰিছিলোঁ ল'ম বুলি, হওঁতে প্লেনাৰখন মোৰ হাত আহি পোৱালৈকে জানুৱাৰী লাষ্ট হৈ গৈছিলে। চ' এই ভিডিঅ'টো মই ভাবিলোঁ যে যিহেতু ইংলিছ নিউ ইয়েৰ গ'ল, আমাৰ অসমীয়া নিউ ইয়েৰ আহি আছে নহয় জানো? আপোনালোকে যদি বিচাৰে বহাগ মাহৰ পৰা ফ'ল' কৰিব পাৰে। বহাগ মাহটো জানো আমাৰ কাৰণে নতুন বছৰ নহয়? যদি আপোনালোকে ভাবে যে নিউ ইয়েৰ গুচিয়ে গ'ল, কেতিয়া আৰম্ভ কৰিম, আপোনালোকে যিকোনো সময়ত কৰিব পাৰে, কিন্তু বহাগৰ পৰা কৰিব বিচাৰিলে কৰিব পাৰে। বহাগ মাহ আমাৰ কাৰণে নতুন বছৰ,
আমি ৰিজলিউশ্যনৰ কাৰণেও এটা বহুত ভাল সময় বুলি মই ভাবোঁ। নতুন বছৰ প্লেনিং কৰা ষ্টাৰ্ট কৰক। আৰু যদি মোৰ ভিডিঅ' আপোনালোকে বহুত দেৰিকৈ চাইছে তেনেহ'লে যেতিয়াই চাইছে আপোনালোকে তেতিয়াৰ পৰাই কৰিব পাৰে যদি আপোনালোকৰ কৰিবলৈ মন গৈছে। গতিকে সেইখিনিয়ে আছিলে প্লেনিং, কিয় ইম্পৰ্টেণ্ট প্লেনিং। সেইবাবে এতিয়া মাৰ্চৰ লাষ্টত মই এই ভিডিঅ' ছিৰিজটো আপোনালোকৰ কাৰণে লৈ আহিছোঁ, যাতে আপোনালোকে এপ্ৰিলত যদি কিনিব বিচাৰে আপোনালোকে অৰ্ডাৰ কৰিও বহাগ মাহলৈকে আপোনালোকৰ হাতত আহি যাব। যদি ল'ব বিচাৰে আপোনালোকে লৈ পেলাই বহাগৰ পৰা আৰম্ভ কৰিব পাৰে। মোৰ গোটেই এখন প্লেনাৰ মই কেনেকৈ ছেট আপ কৰিম, কি কৰিম, সকলোবোৰ আপোনালোকক দেখাম। কালি পৰহি তেনেকৈ আহি থাকিব ভিডিঅ'। আজি জাষ্ট মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মোৰ প্লেনাৰৰ আনবক্সিং ভিডিঅ'। যেতিয়া প্লেনাৰখন লোৱাৰ ডিচাইড কৰিছিলোঁ, মোৰ এনেকুৱা লাগিছিল গোটেই বছৰ মই যিহেতু ইউজ কৰিম, সেইখন মই গোটেই বছৰ ভাল পাই থাকিব লাগিব। এনেকুৱা নহয় যে আজি মই কিনিলোঁ, আজি মই ভাল পালোঁ, কাইলৈ মই নাই বেলেগ এখন ইউজ কৰোঁ, তেনেকুৱা নহয়। চ' মাৰ্কেটত বহুত প্লেনাৰ আছে, ষ্টাৰ্টিং ফ্ৰম 250 ৰুপিজ টু 4000, 5000লৈকে আপোনালোকে বহুত প্লেনাৰ পাব। বাট মই এটা এফৰ্ডেবল প্ৰাইজত বিচাৰিছিলোঁ, লগতে মোৰ যিখিনি ৰিকুৱাৰমেণ্ট সেইখিনি যাতে ফুলফিল হয় সেইটোৰ ওপৰতো মই ধ্যান ৰাখিছিলোঁ। চ' মই বিচাৰোঁতে বহুতেই টাইম পাৰ হৈ গৈছিলে। মই একদম পাৰফেক্ট প্লেনাৰ এখন মোৰ কাৰণে পোৱা নাছিলোঁ। প্লেনাৰবোৰ এনেকুৱা হয় ভিতৰবোৰ চিমিলাৰ থাকে, কিন্তু হয়তো পেজৰ কোৱালিটি বেলেগ থাকে, হয়তো ব্ৰেণ্ডৰ কাৰণে তেওঁলোকৰ প্ৰাইচবোৰ বাঢ়ি যায়। কিছুমানত পেজৰ কোৱালিটি, দেন প্ৰিণ্ট, তেওঁলোকে যি ডিজাইন ইউজ কৰে সেইবিলাকৰ কাৰণে দামবোৰ বাঢ়ি যায়। আৰু কিছুমান প্লেনাৰ 2-3 মান্থছৰ কাৰণে আহে বা 6 মান্থছৰ কাৰণে আহে, সেইবোৰ 250-300 ৰুপিজত পাই যায়। চ' আপোনালোকে নিজৰ ৰিকুৱাৰমেণ্ট মতে আপোনালোকে ল'ব পাৰে। মই যেতিয়া বিচাৰি থাকোঁতে মই বহুত চাইছোঁ, বহুত কেইটা ৱেবছাইট আছে, কিন্তু মই বিচাৰি মোৰ বাজেট, মোৰ ৰিকুৱাৰমেণ্ট চবৰে ভিতৰত মই বহুত হেপী ৱেগনৰ প্লেনাৰ। আৰু প্লেনাৰখন মোৰ খুবেই ভাল লাগিছিল। ইমান ধুনীয়া কালাৰ, ইমান ধুনীয়া তেওঁলোকৰ কালেকশ্যন, বহুত ধৰণৰ তেওঁলোকৰ প্লেনাৰ আছে। আৰু মই কিনাৰ সময়ত তেওঁলোকৰ অফাৰ চলি আছিলে। বৰ্তমান আছে নে মই নাজানো বাৰু, যদি আছে আপোনালোকেও অফাৰ পাই যাব। মই যেতিয়া কিনিছিলোঁ তেতিয়া তেওঁলোকৰ অফাৰ চলি আছিল বাই ওৱান গেট ওৱান। গতিকে মই 1299ত মই দুখন প্লেনাৰ পাইছিলোঁ। একদম হেপী, বিকজ মোক দুখন প্লেনাৰেই লাগিছিল। এখন মোৰ নিজৰ কাৰণে আৰু এখন মোৰ মানে প্ৰফেচনেল লাইফৰ কাৰণে, লাইক ছ'চিয়েল মিডিয়া হওক, মোৰ জব লাইফ হওক, যি নহওক সেইখিনিৰ কাৰণে। আৰু এখন কমপ্লিটলি মোৰ পাৰ্চনেল নিজৰ ঘৰৰ কাৰণে। আপোনালোকক মই দুখন প্লেনাৰৰ কথা নকওঁ, এখন প্লেনাৰেই ইউজ কৰক। মই জাষ্ট ভাল পাওঁ, মই নিজে এক্সপ্ল'ৰ কৰিব বিচাৰিছোঁ আৰু মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ কেনেকৈ কি কৰিছোঁ, মই কি ভুল কৰিছোঁ, কি কৰিব পাৰে আপোনালোকে, সেইবোৰ শ্বেয়াৰ কৰিব বিচাৰিছোঁ। সেইকাৰণে মই দুখন প্লেনাৰ লৈছোঁ, আপোনালোকে এখন প্লেনাৰ ল'লেও হ'ব। মই বিচাৰি যি দুখন প্লেনাৰ ডিচাইড কৰিছিলোঁ সেই দুখন হৈছে এই দুখন। এখন হৈছে হামিং বাৰ্ড আৰু এখন হৈছে পিংক ব্লছম। বহুত ধুনীয়া। এই পিংক কালাৰটো হয়তো ডোন্ট জাজ মি, আই লাভ পিংক কালাৰ। পিংকৰ চব শ্বেড নহয়, কিছুমান শ্বেড মোৰ বহুত ভাল লাগে। বহুত মৰম লগা এটা কালাৰ নহয়নে? গতিকে এইখন মই একদম বহুত ভাল লাগিছিল, দেখিয়ে মই ল'ম বুলি ভাবিছিলোঁ। গতিকে এইখন ল'লোঁ, আৰু যিহেতু ফ্ৰী আছিলেই গতিকে এইখন ল'লোঁ। এইখনো ফ্ল'ৰেল, মই ফ্ল'ৰেল বহুত ভাল পাওঁ। আগতেও চাগে মই কৈছোঁ ভিডিঅ'ত মই ফ্ল'ৰেল বহুত ভাল পাওঁ। চ' এই দুখন প্লেনাৰেই মই লৈছিলোঁ। এতিয়া ব'লক মই আপোনালোকক আনবক্সিং কৰি দেখাওঁ। চ' প্লেনাৰখন এনেকুৱা এটা বক্সত আহিছিলে, বহুত ধুনীয়া এটা ষ্টাৰ্ডি, একদম বহুত ধুনীয়া এটা বক্স হয়। দুটা বক্স, দুখন প্লেনাৰ আপোনালোকে দেখা পাইছে। বহুত ধুনীয়া। এইটো প্ৰিণ্টটো চাওক, মই ক্ল'জ আপ দিছোঁ আপোনালোকক। এনেকৈ চৰাই, ফুল, গছেৰে ভৰ্তি এটা ধুনীয়া বক্সৰ ভিতৰত প্লেনাৰখন আহিছিলে। চাওক ইমান ধুনীয়া প্ৰিণ্টটো, মানে মোৰ বহুত ভাল লাগিছিলে। এখন হৈছে পিংক ব্লছম বুলি মই যিখন কৈছিলোঁ সেইখন প্লেনাৰ। চাওক প্ৰিণ্টটো একদম ধুনীয়া এটা প্ৰিণ্ট, ফুল আৰু এনেকুৱা ধৰণত আহিছে, য'ত এইটো এয়া চাওক পিংক, গ্ৰীণ, হোৱাইট মিক্স, আৰু এনেকৈ প্লাষ্টিক ৰেপত আছিলে। ৱাও, ইমান ধুনীয়া। 2023 এণ্ড এইফালে এইটো লিখা আছে ইউ কেন ডু হাৰ্ড থিংছ ৰিয়েলি। চ' ব'লক আমি এখন সোনকালে অ'পেন কৰোঁ।
সো ফাৰ্ষ্ট আছে এইটো এটা ব্লেংক পেজ ইয়াত আপুনি নিজৰ ইচ্ছামতে ডেকোৰেশ্যন কৰিব পাৰে একো দিয়া নাই ইয়াতে নেক্সট আছে এইটো এটা সাইডে আপুনি নিজৰ নাম বা যি লিখিব বিচাৰে লিখিব পাৰে আৰু এটা সাইডে ব্লেংক আছে ইয়াতে আছে দিস প্ল্যানাৰ বিলংস টু এটা ধুনীয়া ফ্লোৰেল প্ৰিন্টৰ মাজত এইটো আছে নেক্সট আছে আপোনাৰ এইটো এটা মানে ড্ৰিম বোৰ্ড য'ত আপুনি লিখিব পাৰে পেজ বহুত ধুনীয়া হয় একদম মানে ডাঠ পেজ ইয়াতে কোনো মানে ইংক বিয়পি যোৱাৰ কোনো চান্স নাথাকে সো এইটো ফাৰ্ষ্ট পেজটো হৈছে ক্ৰিয়েট ইয়ৰ অ'ন মেজিক ঠিক আছে এণ্ড নেক্সট পেজত আছে হুৱেৰ ইউ আৰ সো ইয়াতে আপোনালোকে এইটো নেক্সট পেজ হয় মই এইবোৰ চব কাষ্টমাইজ কৰিম সো দেন আছে কেলেণ্ডাৰ এফালে আছে 2023 আৰু এটা সাইডে আছে 2024ৰ কেলেণ্ডাৰ যিটো আপোনালোকে ইম্পৰ্টেণ্ট ডেটছ বা কিবা লিখিবৰ কাৰণে ইউজ কৰিব পাৰে দেন আছে ইয়াৰ এট এ গ্লেন্স ইয়াত দুটা পেজ আছে প্ৰত্যেক মাহৰ কাৰণে আছে 12 মান্থছৰ বা এটা বক্স আছে আপোনালোকে ইয়াত বছৰটোৰ যি মেমৰিজ ৰাখিব বিচাৰে ৰাখিব পাৰে দেন আহি গ'ল গ্ৰেটিটিউড ইয়াতে গ্ৰেটিটিউড আপোনালোকে কৰিব পাৰে নেক্সট আমাৰ মান্থলি পেজ ষ্টাৰ্ট হৈছে এখন হৈছে জানুৱাৰী মান্থ গোটেই মান্থৰ ডেট দিয়া আছে আপোনালোকে মান্থটো ধুনীয়াকৈ ইয়াত প্লেন কৰি ল'ব পাৰে কিবা ইম্পৰ্টেণ্ট ইভেণ্ট হওক ডেট হওক ইয়াতে মাৰ্ক কৰিব পাৰে দেন আহি গ'ল হেবিট ট্ৰেকিং এণ্ড মান্থলি প্লেনাৰ তো এইটো হৈছে নেক্সট পেজ আপোনালোকে কিবা হেবিট ট্ৰেক কৰিব পাৰিলে কৰিব পাৰে মই জাষ্ট এটা কুইক ভিউ দি গৈছোঁ দেন আছে প্ৰজেক্ট প্লেনাৰ মান্থত আপোনালোকৰ যদি কিবা প্ৰজেক্টৰ প্লেনিং আছে সেইটো আপোনালোকে ইয়াত নোট ডাউন কৰি ৰাখিব পাৰে দেন আমাৰ ইয়াৰ পৰা মান্থলি মানে ডেইলি প্লেনিং ষ্টাৰ্ট হৈছে জানুৱাৰী মাহৰ পৰাই আৰু ছাইডত এটা ধুনীয়া কোডৰ সৈতে এইটো পেজ আমাৰ মান্থটো ষ্টাৰ্ট কৰিছে প্ৰত্যেক দিনৰ এটা সৰু সৰু বক্স আছে আপোনালোকে দেখা পাইছে নোটছ আৰু ৰিমেম্বাৰৰ কাৰণেও আছে এয়া প্ৰত্যেকটো পেজ তেনেধৰণে আছে 1 2 3 কে সৰু সৰু এটা ডেটৰ কাৰণে এটা পেজ নাই এটা মানে এটা উইক আছে দুটা পেজ কভাৰ কৰি এয়া জানুৱাৰী মান্থ শেষ হোৱাৰ পিছত ফেব্ৰুৱাৰী মান্থ ষ্টাৰ্ট হৈছে আৰু তাতো গ্ৰেটিটিউডৰ কাৰণে পেজ আছে দেন মান্থলি স্প্ৰেড আছে আৰু বাকিবোৰ সেম আমাৰ মান্থলি পেজ যেনেকৈ থাকে তেনেদৰেই আছে প্ৰত্যেকটো পেজ মই আপোনালোকক এতিয়া প্ৰত্যেকটো মান্থৰ যিটো মানে হেৰি আছে পেজ আছে সেইটো মই আপোনালোকক দেখাই আছোঁ এইটো হৈছে মাৰ্চ মাহৰ কাৰণে এইটো দেখিছে মাৰ্চ মাহৰ ষ্টাৰ্টিঙত আপোনালোকৰ এনেকুৱা এটা পেজ ডেকৰেটিভ পেজ আছে দেন এপ্ৰিলৰ কাৰণে আছে এইটো পিংক অৰেঞ্জ এণ্ড ব্লু শ্বেডত বহুত ধুনীয়া এটা প্ৰিণ্ট যিটো চৰাইৰ হেৰি থিম আছিলে আগৰ পৰা আৰু ইয়াতে বুকমাৰ্কৰ কাৰণে এডাল ৰছী আছে দেই আপোনালোকে সেইডাল ইউজ কৰিব পাৰে বুকমাৰ্ক দেন এপ্ৰিলৰ পিছত আহি গ'ল মে এইটো হৈছে মে মাহৰ পেজ দেন আহি গৈছে বাকী ভিতৰৰ পেজ সেম হয় চ' মই দেখুওৱা নাই আৰু মেৰ পিছত আহিলে জুন বাকী সৰু সৰু ডিজাইন আছে এলিমেণ্ট পেজবিলাকত পেজটো বহুত ধুনীয়া মই কৈছোঁৱেই আপোনালোকক এইটো মাজতে এটা পেজ মই এৰি গৈছিলোঁ এইটো এটা দেন এইটো হৈছে জুন মাহৰ সৰি এইটো জুলাই হয় আৰু জুলাই হৈছে মোৰ বাৰ্থডে মান্থ দেন আগষ্টৰ কাৰণে আছে এইটো পেজ ক্ৰিয়েট ইয়ৰ অ'ন মেজিক এগেইন এইটো হৈছে আগষ্ট দেন আছে আমাৰ তাত ছেপ্টেম্বৰৰ কাৰণে আছে এইটো পেজ লাইট গ্ৰীণ থিমত আছে এইটো ছেপ্টেম্বৰৰ পিছত আহিল অক্টোবৰৰ কাৰণে আছে এইটো পেজ পূজাৰ সময় ন স্প্ৰিং আহিব চ' এইটো আহি গৈছে অক্টোবৰ দেন আহিছে অক্টোবৰৰ পিছত আহি গ'ল নৱেম্বৰ ক'ত এইটো হৈছে নৱেম্বৰৰ পেজ লাইট অৰেঞ্জ য'ত আছে নৱেম্বৰৰ পিছত ডিচেম্বৰ এইটো একদম ডাৰ্ক গ্ৰীণ
ডিচেম্বৰৰ যিটো পেজ আছে একদম ডাৰ্ক গ্ৰীণত আছে। দেন ডিচেম্বৰত আমাৰ মান্থ শেষ হ'ল। দেন লাষ্টৰ ফালে আমাৰ কিছুমান পেজ আছে, এয়া ইয়াৰ ৰিভিউ, দেন কেইটামান ব্লেংক পেজ আছে যিটো আপোনালোকে নিজৰ ইচ্ছামতে ইউজ কৰিব পাৰে এইকেইটা। দেন এইবোৰ প্ৰায় 6টামান পেজ আছে এনেকৈ। আৰু একেবাৰে লাষ্টত পাছৱৰ্ড এণ্ড কণ্টেক্ট ট্ৰেকিঙৰ কাৰণে আছে। এইকেইটা আপোনালোকে দেখিছে, পাছৱৰ্ড এণ্ড কণ্টেক্ট নাম্বাৰ দিব পাৰে। 2টা পেজ আছে। দেন ৱেবছাইট সেইবিলাকৰো আছে ডিটেইলছ, এইটো পেজ লাষ্ট পেজটো। আৰু ইয়াৰ লগত আহিছে 2খন ষ্টিকাৰ শ্বিট। এয়া দেখা পাইছে আপোনালোকে, বহুত ধুনীয়া ধুনীয়া কেইটামান ষ্টিকাৰ আছে। ফ্ল'ৰেল হয় ষ্টিকাৰকেইটা, মানে যিখন প্লেনাৰৰ থিম হয় সেইটোৰ লগত মেটচিং কৰি। এয়া এণ্ড লাষ্টত আছে ফাংচনেল ষ্টিকাৰ বুলি আমি যিটো কওঁ। এয়া বিভিন্ন ধৰণৰ ইয়াত ডেট আছে আৰু মানে আমি ইউজ কৰিব পৰাকৈ আছে। ডেডলাইন, ইমেইল, অছম, হেপী, পাৰ্টি, বাৰ্থডে, বহুতকেইটা আছে। এইকেইটা আমি ইউজ কৰিব পাৰোঁ। চ' এইখনেই আছিলে মোৰ ফাৰ্ষ্ট প্লেনাৰখন। এতিয়া মই আপোনালোকক নেক্সটখন দেখাম। সেইখন মোৰ বহুত ভাল লাগিছে, একদম মানে ইউজ কৰিবৰ কাৰণে এক্সাইটেড হৈ আছোঁ। আৰু যিহেতু মই আনবক্সিং ঠাণ্ডা দিনত কৰিছিলোঁ সেইকাৰণে চুৱেটাৰ পিন্ধি আছোঁ দেই। এইখন জানুৱাৰী মাহৰে ভিডিঅ' হয়, মই শ্বেয়াৰ কৰাত দেৰি হৈছে। দেন এইখন হৈছে ছেকেণ্ডখন, যিখন হামিং বাৰ্ড আছিলে। এইটো দেখিছে, এটা চৰাই আছে ওপৰত, গ্ৰীণ কালাৰ হামিং বাৰ্ড। চ' এইখন হৈছে ছেকেণ্ড প্লেনাৰখন। এইখন হোৱাইটত এনেকৈ ফ্ল'ৰেল প্ৰিণ্ট আছে। এইটো হৈছে বেক চাইডটো, এগেইন প্লাষ্টিক ৰেপত আহিছে। 2খন প্লেনাৰ ধুনীয়াকৈ ৰেপ কৰিছে, পেকেজিং বিৰাট ধুনীয়া তেওঁলোকৰ। এইখনৰ অনলি বাহিৰটোহে প্ৰিণ্টটো বেলেগ, বাকী ভিতৰটো ছেইম হয়। আপোনালোকে দেখা পাইছেই, মই যিহেতু ফটোত চাইছিলোঁৱেই সেইকাৰণে মই ফাষ্ট ফৰৱাৰ্ডেই কৰি দিছোঁ আপোনালোকক। গোটেইখিনি আপোনালোকে দেখা পাব। এই পেজবোৰ মে বি উল্টা পুল্টাকৈ আছে, কিন্তু চিমিলাৰ হয়, ছেইম পেজ হয়। ভিতৰৰ গোটেইবোৰ ফাংচনেলিটিও ছেইম হয়। চ' এয়া আপোনালোকে দেখা পালে। চ' এয়া আছিলে মোৰ 2খন প্লেনাৰ। আপোনালোকে দেখা পাইছে ইমান ধুনীয়া। আৰু এইখন মই কেনেকৈ কি কৰোঁ, কি প্লেনিঙৰ, কি ডেক'ৰেশ্যন কৰোঁ, গোটেইবোৰ আপোনালোকৰ লগত পিছত শ্বেয়াৰ কৰি আছোঁ। নেক্সট ভিডিঅ'ত আপোনালোকে পাব। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল। যদিহে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰক। ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰক, যাতে মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকৰ তাত আহি থাকে। তেনেহ'লে আজিলৈ আহোঁ, বাই বাই।